ইউকেএম ষ্টাডিলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ তোমালোকৰ আগলৈ। আজিৰ এই ভিডিঅ'টোত ইংৰাজীৰ পাৰ্ট 1ৰ লেসন 5 হোম দে ব্ৰথাৰ ওৰিয়ৰ ডেট, অৰ্থাৎ যেতিয়া এজন সৈনিকৰ মৃতদেহ তেওঁৰ ঘৰলৈ লৈ অহা হৈছিল তেতিয়া তাইৰ পত্নীয়ে কেনেকুৱা ধৰণৰ ৰিয়েকশ্যন অৰ্থাৎ কেনেকুৱা অনুভৱ হৈছিল সেই অনুভৱটোৰ ওপৰত এই পাঠটো তৈয়াৰ কৰিছে কবিতাটো। গতিকে তোমালোকে নিশ্চয় কবিতাটো পঢ়িছা। মই গোটেইখিনি ক'ব নাযাওঁ কাৰণ ভিডিঅ'টো দীঘল হ'ব। মই ইয়াৰ প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম। 1 নম্বৰত আছে হাউ ডিড দ্য ওমেন ৰিয়েক্ট when she saw the dead warrior। ইয়াৰ অৰ্থ হ'ল যে মহিলাগৰাকীয়ে যেতিয়া সৈনিকৰ মৃতদেহটো দেখা পাইছিল তেতিয়া তেওঁ কি প্ৰতিক্ৰিয়া কৰিছিল। when she saw her dead warrior she neither shone nor uttered a cry। যেতিয়া তেওঁ সৈনিকৰ মৃতদেহটো দেখা পাইছিল তেওঁ শোন্ড মানে হ'ল মূৰ্ছা যোৱা, তেওঁ মূৰ্ছাও যোৱা নাছিল বা আটাৰতে ক্ৰাই অকণো কান্দাও নাছিল। 2 নম্বৰত আছে হোৱাট ডিড দ্য মেইডেন্স এট ফাৰ্ষ্ট ডু টু মেক হাৰ ক্ৰাই। মেইডেন্স মানে কুমাৰী। এগৰাকী কুমাৰীয়ে প্ৰথমতে তেওঁক কন্দোৱাৰ কাৰণে কি কৰিছিল। দ্য মেইডেন্স at first praised her warrior in soft and low voice to make her cry। প্ৰথমতে কুমাৰীগৰাকীয়ে সেই সৈনিকজনৰ প্ৰশংসা কৰিছিল মিহি মাতেৰে যাতে তেওঁ কান্দে আৰু গুণকীৰ্তন কৰিছিল। 3 নম্বৰ হোৱাট ডিড দে ডু নেক্সট। তাৰপিছত সিহঁতে কি কৰিছিল। A maiden removed the face cloth from the face of the dead warrior। মানে সেই কুমাৰীগৰাকীয়ে সৈনিকজনৰ মুখৰ পৰা ঢাকি ৰখা কাপোৰখন আঁতৰাই দিছিল যাতে তেওঁ মুখখন দেখা পায়। 4 নম্বৰ who succeeded in making the woman cry। তিৰোতাগৰাকীক কন্দোৱাৰ কাৰণে কোনে সফল হৈছিল। A nurse of 90 years succeeded to making the woman cry by putting her child on her knees। এগৰাকী 90 বছৰীয়া নাৰ্ছ বা সেৱিকাই তেওঁক মহিলাগৰাকীক কন্দোৱাৰ কাৰণে সক্ষম হৈছিল। কেনেকৈ সক্ষম হৈছিল। তাইৰ শিশুগৰাকীক তাইৰ কোলাত দি পেলাই। যেতিয়া শিশুগৰাকীক তাইৰ কোলাত দিছিলে তাৰ পিছতেই সেই তিৰোতাগৰাকীয়ে কান্দি দিছিল কাৰণ সি নিজে ভাবিছিল যে এই কেঁচুৱাগৰাকীৰ জৰিয়তেই তেওঁ এই পৃথিৱীত বাচি থাকিব লাগিব। এইখিনি আছিলে এই পাঠটোৰ কুৱেশ্যন এনচাৰ। ইয়াৰ পিছত 2 নম্বৰত দিছিলে 2 নম্বৰত ফাইণ্ড দ্য ৱাৰ্ডছ ডেট ৰাইম উইথ, ৰাইম ৱাৰ্ডখিনি বাচিব দিছে। ৰিড, ডেট, ক্ৰাই, ডাই, গো, ফো বা লো, ৰেজ, ফেচ, কেপ্ট, ৱেভ, ফিয়াৰ্ছ, টিয়াৰ্ছ, কি, দি। এইখিনি তোমালোকৰ কিতাপতে মিল থকা শব্দ আছেই, সেইখিনি দিছে। 3 নম্বৰত আছে হুইচ অফ দি ফলোয়িং থিমছ ইজ গিভেন ইন দ্য পয়েম। কাৰেজ এণ্ড চেক্ৰিফাইচ, মাদাৰ্ছ, লাভ এণ্ড ডিউটি, মৰ্নিং দ্য ডেথ অফ এ চলজাৰ। এই গোটেইখিনি তোমালোকৰ কিতাপৰ সৈতে জড়িত। মানে কি পইণ্টকেইটা কোনকেইটা পইণ্ট কিতাপৰ
সৈতে জড়িত আছে 4 নম্বৰত দিছে what feeling does the poet evoke in you love for country sorrow praise এই গোটেইকেইটা অপচনে কবিয়ে এই কবিতাটোত ইনভলভ কৰিছে তো এইখিনি আছিল ইয়াৰ প্ৰশ্নোত্তৰ আশা কৰিছো আজিৰ ভিডিওটো তোমালোকৰ ভাল লাগিব যদি তোমালোকৰ এই ভিডিওটো চাই ভাল লাগে তেনহলে লাইক আৰু শেয়াৰ কৰি দিবা আৰু যিসকল নতুনকে মোৰ এই চেনেললৈ আহিছা মই অনুৰোধ কৰিলো তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ